কৃপ্তাং খুলুম্বাই জোহাৰ নমস্কাৰ নিতুল অসমীয়া ৰাজনীতি ভ্লগলৈ আপোনালোকক স্বাগত আৰু আহিছোঁ মই ঠাকুৰদানৰ তিনিআলিত একাপ লাল চাহ খাই লৈছোঁ টোপনিটো ভাঙি লৈছোঁ সময় এতিয়া বাজিছে 5:30 5:30 আৰু বেগ আৰু ব্লেক এণ্ড হোৱাইট শ্বুজ পিন্ধি আৰু পূৰা মানে ফিট ড্ৰেছত ওলাইছোঁ জিমলৈ আৰু আজিৰ ব্লগটোত আপোনালোকক শ্ব' কৰিবলৈ গৈ আছোঁ মই কোনটো জিমত প্ৰেক্টিচ কৰোঁ কি কৰোঁ গোটেই জিমটোৰ এটা টুৰ আপোনালোকক দিবলৈ গৈ আছোঁ চ' আমাৰ জিমটোৰ নাম হৈছে জিম নেশ্যন এক্সট্ৰিম যিটো ডিব্ৰুগড়ৰ চৌকিনিঙত অৱস্থিত চ' বলক ফ্ৰেণ্ডছ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকক লৈ যাওঁ জিমলৈ চেনিটাইজেশ্যন হৈ গ'ল আৰু নাও আই এম গয়িং টু দ্য ফাৰ্ষ্ট ফ্ল'ৰ আৰু ফাৰ্ষ্ট ফ্ল'ৰত মই এতিয়া ড্ৰেছ চেঞ্জ কৰিম জোতা শ্বুজ চেঞ্জ কৰিম আৰু শ্বুজ চেঞ্জ কৰি লৈ আকৌ তললৈ নামি যাম তলত চেষ্টৰ ডিপাৰ্টমেণ্টটো আছে যথেষ্টখিনি ৰাতিপুৱা অলপ একচুৱেলি ভাগৰো লাগে আৰু অলপ ঘাম পানী ওলায় আৰু চেষ্ট ছেকশ্যনটোত এই চেষ্টৰ ছেকশ্যনটোত মোটামুটি প্ৰায় নটা মেচিন প্লাছ ডাম্বেল বাৰ এনেকুৱা ধৰণৰ মিলাই মোটামুটি যথেষ্টখিনি ইকুইপমেণ্ট আছে আৰু ইমানখিনি ইকুইপমেণ্টত মানে কি পাৰ মেচিনত আপুনি যদি দুটাকৈও ছেট লগায় তেনেহ'লে কমেও আপোনাৰ 16-18টা ছেট হৈ যায়গৈ আৰু ইমানখিনি মৰাটো মানে একেদিনা ইমানখিনি সম্ভৱ নহয় পচিবল নহয় চ' গোটেই মেচিনাৰী ছেটখিনি দেখুৱাই আছোঁ এইটো হৈছে প্লেইন বেঞ্চ প্ৰেছ এইটো হৈছে ইনক্লাইনৰ এইটো ডিক্লাইন এইটো নিশ্চয় চিনি পাইছে কেবল প্ৰেছ এইটো ইনক্লাইন মেচিন ফ্ৰণ্ট এইটো ডিক্লাইন মেচিন এণ্ড দিছ ইজ দ্য ফ্লাই মেচিন ফ্লাই আৰু এইটো এটা আছে ফ্ৰণ্ট পুছ মেচিন এণ্ড এইটো এটা ডাম্বেলছ চ' যথেষ্টখিনি ইকুইপমেণ্ট আছে চ' ডেট মই সেইকাৰণে মোৰ আগতেও মই আজিৰ পৰা পাইছোঁ ধৰি লওক আপোনাৰ লকডাউন হোৱাৰ আগতে মই জিম বন্ধ হৈছিল আৰু তেতিয়াৰ পৰা মই প্ৰেক্টিছ কৰা নাছিলোঁ তাৰ মাজতে মই নিজৰ ঘৰতে সৰু সুৰাকৈ অলপমান প্ৰেক্টিছ কৰি আছিলোঁ আৰু এই জিমটো ডিব্ৰুগড়ৰ যিখন আপোনালোকক মই এড্ৰেছটো কৰিছোঁ ডিব্ৰুগড় চৌকিডিঙি চাৰিআলিৰ পৰা যিখন শংকৰদেৱ চিকিৎসালয় আছে নাৰ্ছিংহোম আছে আৰু নাৰ্ছিংহোমৰ ফ্ৰণ্টেৰে যিটো গলি আছে সেইফালেদি এলডৰাডো এনক্লেভ নামৰ যিটো বিল্ডিং আছে সেই বিল্ডিংটোতেই এই জিম নেশ্যন এক্সট্ৰিম নামৰ জিমটো আছে আৰু জিমটো একচুৱেলি অনাৰ হৈছে মিষ্টাৰ মানস গগৈ মিষ্টাৰ মানস গগৈ জিমটোৰ অনাৰ যথেষ্টখিনি ভাল ইকুইপমেণ্ট গুড ইকুইপমেণ্ট চ' আপোনালোকে যদি ইচ্ছা কৰে কেতিয়াবা আহিব পাৰে আহি ইয়াত এডমিশ্যন কৰি আপোনালোকেও অলপ ফিটনেছৰ কাৰণে অলপ তাকে আৰু কৈছোঁ আৰু বুজাই দিলোঁ বুজি পাওক আচলতে আজি প্ৰেক্টিছ কৰিবলৈ একেবাৰে মুড নাছিলে কাৰণ হ'ল বডি পাম্প হৈ আছে মাজে মাজে অলপ অলপ বিষ হৈ আছে কিন্তু আজি আপোনালোকৰ কাৰণে ভিডিঅ'টো কৰাৰ কাৰণে আজি জিমলৈ আহিলোঁ আৰু অলপমান লাইট ৱেইটকৈ অলপ ৰিপিটেশ্যন কৰি দিছোঁ
হলো কিন্তু ভাগর লাগিছে সো চেস্ট কাম অলমোস্ট কমপ্লিট আর এতিয়া গৈ আছো সেকেন্ড ফ্লোর লৈ ফর পেশেন্টস ও বাপা ও 50 কেজি এসক 50 কেজি ডাম্বেল এই কিটা ডাম্বেল উঠাবলৈ মোর হাতত দম নাই কোনে উঠাই না জানো খুব সম্ভব এইটা এনেকে এনেকে পড়ি থাকে 50 কেজি 50 ওয়ার্কআউট করে যথেষ্ট ভাগর লাগছে পুনের জয়েন করে আসো আপু কাইলে।